চৰকাৰৰ উদ্দেশ্য দুৰ্নীতি নিৰ্মূল কৰা, কিন্তু একাংশ গাঁও পঞ্চায়তৰ উদ্দেশ্য দুৰ্নীতি সংঘটিত কৰা। গ্ৰামোন্নয়ন বিভাগত কাম হয় কিন্তু উন্নয়ন কিয় নহয়? কাগজ পত্ৰত কাম দেখা যায় কিন্তু কামৰ ঠাইত একো দেখা নাযায় কিয়? অসম চৰকাৰৰ দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলৰ নীতিয়ে একাংশ গাঁও পঞ্চায়তক ঢুকি নাপায় নেকি? তেনে এখন গাঁও পঞ্চায়তৰ কথা আজি আমি আপোনালোকক জনাম। তেজপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত নপাম গাঁও পঞ্চায়তত চলিছে দুৰ্নীতিৰ আখৰা। মহাত্মা গান্ধী ৰাষ্ট্ৰীয় নিয়োগ নিশ্চিত আঁচনিৰ ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। উল্লেখযোগ্য যে গাঁও পঞ্চায়তখনৰ অধিকাংশ কামৰ ফলক লগোৱা আছে, কিন্তু প্ৰকৃততে কাম হোৱা পৰিলক্ষিত হোৱা নাই। এতিয়া প্ৰশ্ন হ'ল, কোনে নিৰীক্ষণ কৰে গাঁও পঞ্চায়তসমূহক? এই দুৰ্নীতিৰ ধন কাৰ কাৰ পকেটলৈ যায়? কাৰ ছত্ৰছায়াত, কাৰ আশীৰ্বাদত দুৰ্নীতি সংঘটিত কৰিছে নপাম গাঁও পঞ্চায়তত? শোণিতপুৰ জিলা প্ৰশাসনৰ নজৰত নপৰে নেকি এনে দুৰ্নীতি? এনে শোণিতপুৰ জিলা প্ৰশাসনে চকু মুদা কুলিৰ ভাও জুৰি আছে। তেজপুৰৰ পৰা নূৰ মোহাম্মদ, অসম আদিত্য।